নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি আহাৰ মাহৰ 13 তাৰিখ মঙলবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ জুন মাহৰ 28 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:37 আৰু সূৰ্যাস্তৰ সময় 6:14। আজি তিথি হৈছে কৃষ্ণা চতুৰ্দশী তিথি। পুৱা 5:53ৰ পিছত অমাৱস্যা তিথি হ'ব। নক্ষত্ৰ মৃগশিৰা নক্ষত্ৰ। সন্ধিয়া 7:06ৰ পিছত আদ্ৰা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ বৃষ ৰাশি বৈশ্য অথবা ক্ষুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব। পুৱা 5:38ৰ পিছত জন্ম হোৱা শিশুসকলৰ মিথুন ৰাশি ক্ষুদ্ৰবৰ্ণ অথবা বৈশ্যবৰ্ণ হ'ব। আজিৰ দিনটোত মৃতকে একপাত দুখ পাব। আজি শুভকৰ্মৰ লগতে যাত্ৰা দেখা নাযায়। শুভ সময় পুৱা 7:42ৰ পৰা 9:29লৈ, দুপৰীয়া 12:09ৰ পৰা 3:42 পৰ্যন্ত, আবেলি 4:35ৰ পৰা সন্ধিয়া 7:05লৈ, পুনৰ নিশা 12:03ৰ পৰা 2:11 পৰ্যন্ত শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ, অমাৱস্যাৰ একোদিষ্ট আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি অসমৰ স্বৰ্গীয় ৰাধা গোবিন্দ বৰুৱাদেৱৰ তিৰুভাৱ তিথি। খাদ্যৰ দিশত আজি অমাৱস্যা তিথি হোৱা হেতুকে নিৰামিষ আহাৰ গ্ৰহণ কৰা উচিত। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজে আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেঘ ৰাশিৰ বিষয়ে জানো আহক। মেঘ ৰাশিৰ অধিকাৰীসকলৰ আজি ব্যৱসায় সম্বন্ধীয় কাৰণত ভ্ৰমণৰ যোগ দেখা যায়। আনহাতে কোনো খবৰে আজি আপোনাক আনন্দিত কৰি ৰাখিব। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতাৰ বাবে প্ৰশংসিত হোৱাৰ যোগ। ব্যৱসায়ত উন্নতি। পাৰিবাৰিক দিশত আপুনি আজি বহুদিনীয়া চিন্তাৰ পৰা মুক্ত হ'ব পাৰিব। ৰাজনীতিৰ লগত জড়িতসকলৰ নতুন দায়িত্ব লাভৰ যোগ দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ গুৰু শিষ্যৰ সম্পৰ্ক মধুৰ হ'ব। নিবনুৱাসকলক নতুন সংবাদ লাভে উদ্যমী কৰি তুলিব। প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি সময়োপযুক্ত সিদ্ধান্ত গ্ৰহণত গুৰুত্ব দিলে সুফল পাব। স্বাস্থ্যৰ দিশত আজি আপোনাৰ শুভ। মেষ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং আজিৰ দিনটোত সেউজীয়া আৰু গোলাপী। শুভ সংখ্যা 1, 8 আৰু 7। শুভ দিশ পূব দিশ। শুভ ধাতু তাম আৰু সোণ। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ বিবাহিত জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটো খুবেই আশাব্যঞ্জক। কৰ্মস্থানত আপুনি আজি অযথা সমস্যাৰ সন্মুখীন হ'ব পাৰে। ব্যৱসায়ীসকলে আৰ্থিক দিশত সমস্যাৰ সন্মুখীন হ'লেও বন্ধু সদৃশ ব্যক্তিৰ সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত ঘৰৰ কোনো সদস্যৰ চিকিৎসাজনিত কাৰণত আপোনাৰ আজি ব্যস্ততা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নত পৰিৱেশে বাধাৰ সৃষ্টি কৰিব পাৰে। নিবনুৱাসকলৰ অস্থিৰতা বৃদ্ধি পাব। প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি অপ্ৰয়োজনীয় কথা গুৰুত্ব আৰোপ কৰি অযথা সময় নষ্ট নকৰাই শ্ৰেয়। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটোৰ প্ৰথম ভাগত গেছ বা বদহজমৰ বাবে সামান্য অশান্তি আহিব যদিও 2 বজাৰ পৰা উন্নত হোৱা দেখা যায়।
আজিৰ দিনটোত বৃষ ৰাখিৰ জাতক জাতিকাসকলৰ শুভ ৰং মতীয়া আৰু বগা। শুভ সংখ্যা 2 আৰু 7। শুভ ধাতু লোহা আৰু সীহা। শুভ দিশ দক্ষিণ আৰু পশ্চিম দিশ। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিকাৰী হোৱাসকলে যিকোনো কৰ্মত দিনটোত সফলতাৰ মুখ দেখিবলৈ সক্ষম হ'ব। কিন্তু আপুনি কোনো কামতে এনে কোনো ত্ৰুটি নেৰিব যে যাৰ দ্বাৰা আপোনাৰ গুপ্ত শত্ৰুৱে অপবাদৰ সৃষ্টি কৰিব পাৰে। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতা প্ৰমাণৰ যোগ দেখা যায়। ব্যৱসায়ৰ লগত জড়িতসকলে উন্নতিৰ বাবে আনৰ ঈৰ্ষাৰ বলি হ'ব। ঘৰুৱা দিশত আপোনাৰ আজি শুভ। ছাত্ৰ ছাত্ৰীসকলক আনৰ কথাই মনোকষ্ট দিব পাৰে, সেয়েহে আপুনি ধৈৰ্যশীল হৈ অধ্যয়নত গুৰুত্ব দিয়ক। নিবনুৱাসকলে নতুন কৰ্মক্ষেত্ৰৰ প্ৰতি নিজকে প্ৰস্তুত কৰা দেখা যাব। প্ৰেমৰ ক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ বিষয় লৈ প্ৰেমাস্পদৰ লগত আপুনি আজি দীঘলীয়া বাৰ্তালাপৰ সন্মুখীন হ'ব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত ৰোগাক্ৰান্তসকলৰ স্বাস্থ্যৰ উন্নতি দেখা যায়। আপোনাৰ শুভ ৰং বগা আৰু ধোৱা বৰণীয়া। শুভ সংখ্যা 3 আৰু 6। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু তাম। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। আজিৰ দিনটো আপোনাৰ বাবে পৰিৱেশৰ ওপৰত নিৰ্ভৰশীল, সেয়েহে প্ৰতিকূল পৰিৱেশ ত্যাগ কৰি পাৰ্যমানে অনুকূল পৰিৱেশত থিতাপি লওক। কৰ্মস্থানত যিকোনো পৰিৱেশতে আপুনি মিলি যাব পাৰিব। ব্যৱসায়ীসকলে স্থান কাল চাই সিদ্ধান্ত গ্ৰহণ কৰিলে উপকৃত হ'ব পাৰিব। সামাজিক, সাংস্কৃতিক আৰু সাহিত্যৰ লগত জড়িতসকলৰ বাবে আজিৰ দিনটো শুভ। পাৰিবাৰিক দিশত সামান্য উত্তেজনাই বিৰাজ কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পৰিকল্পনা বৃদ্ধি পাব। কাৰিকৰী দিশত জড়িত ছাত্ৰ ছাত্ৰীসকলৰ সফলতাৰ যোগ। নিবনুৱাসকলক আনৰ কৃতিত্বই সামান্য হতাশ কৰিব পাৰে। আপুনি নিজকে অধিক শক্তিশালী ৰূপত সাজু কৰিবলৈ যত্ন কৰক, তেতিয়া আপোনাৰো ভাগ্যৰ দুৱাৰ মুকলি হ'ব। প্ৰেমৰ দিশত আপোনাক আজি প্ৰেমাস্পদৰ কথাই মনোকষ্ট দিব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত জ্বৰ কাহ হ'ব পৰা কাৰণৰ পৰা আপুনি আজি সাৱধানে থাকক। কৰ্কট ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং গাখীৰ বৰণীয়া আৰু আকাশী। শুভ সংখ্যা 4 আৰু 8। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত বহুদিনীয়া সমস্যা সমাধানৰ পথ প্ৰশস্ত হ'ব। কৰ্মস্থানত সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়ীসকলৰ আইন বা বিবাদ আদিৰ নিষ্পত্তিৰ যোগ যদিও অৰ্থব্যয়ৰ সম্ভাৱনা দেখা যায়। যিসকলে বাহন ক্ৰয়ৰ দিশত আগবাঢ়িছে তেখেতসকলৰ আজি সপোন পূৰণ হ'ব। পাৰিবাৰিক দিশত কোনো মাংগলিক কৰ্মত ব্যস্ততা বৃদ্ধি পাব। নিবনুৱাসকলৰ দুশ্চিন্তা দূৰ হ'ব যদিও আপুনি নিজৰ লক্ষ্যত সময় দিবলৈ যত্ন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব কিন্তু সফলতা অৰ্জনৰ যোগ। প্ৰেমত তৃতীয় পক্ষৰ সহায়ত অস্থিৰতা দূৰ হ'ব।
স্বাস্থ্যৰ দিশত শুভ যদিও অধিক বিশ্ৰামৰ প্ৰয়োজন হ'ব। আপুনি ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে জটিলতা দেখা যায়। কৰ্মস্থানত সমস্যা দেখা যাব। আনহাতে বাণিজ্যৰ লগত জড়িত ব্যক্তিসকলৰ বাবে আজিৰ দিনটো মধ্যম ফলদায়ক। আৰ্থিক দিশটো আপোনাৰ আজি আয় আৰু ব্যয় সমান। পাৰিবাৰিক দিশত ঘৰৰ কোনো সদস্যৰ প্ৰতি আপোনাৰ চিন্তা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ মেধা শক্তি বিকশিত হ'ব। প্ৰেমত আনৰ কথাই হতাশ কৰিব পাৰে, সেয়েহে সত্যতা প্ৰমাণ কৰিহে যিকোনো কথা বিশ্বাস কৰক। আপোনাৰ আজি স্বাস্থ্যৰ সামান্য অৱনতি হ'ব পাৰে। খাদ্য গ্ৰহণৰ সময় সলনি নকৰিব। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 2, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত বহুদিনে বন্ধ হৈ থকা অৰ্থ আগমনৰ পথ মুকলি হ'ব। আনহাতে আপুনি আজি বহু সমস্যাৰ পৰাও মুক্ত হ'বলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰত আপোনাৰ হতাশা আঁতৰ হোৱাৰ লগতে মানসিকভাৱে আজিৰ দিনটোত প্ৰফুল্ল হোৱা দেখা যাব। আনহাতে আপুনি আজি কৰ্মস্থানত কোনো উচ্চপদস্থ বিষয়াৰ দ্বাৰা সন্মানিত হোৱাৰ যোগো দেখা যায়। ব্যৱসায়ৰ লগত জড়িতসকলৰ যোৱা কিছুদিন ধৰি সন্মুখীন হৈ অহা বাধা আঁতৰ হোৱাৰ ইংগিত আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আপোনাৰ সামান্য ব্যস্ততা বৃদ্ধি পাব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তি আদিৰ যোগ দেখা যায়। নিবনুৱাসকলে আনৰ ভুলৰ বাবে কষ্টৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ দিশটোত আপোনাক আজি উৎসাহী হোৱা দেখা যায়। স্বাস্থ্যৰ দিশত যন্ত্ৰাদি প্ৰয়োগত সচেতনতা অৱলম্বন কৰক। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 2, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। আপুনি আজিৰ দিনটোত কৰ্মক্ষেত্ৰত দৌৰাত্মক ভূমিকা গ্ৰহণ কৰিবলগীয়া হ'ব পাৰে। অধিক উত্তেজিত হৈ কোনো সিদ্ধান্ত আপুনি গ্ৰহণ নকৰাই শ্ৰেয়। আপোনাৰ আজিৰ দিনটোত অনাহক অৰ্থব্যয়ৰ সম্ভাৱনা দেখা যায়। আপুনি অধিক উৎসাহী হৈ অৰ্থব্যয়ৰ পৰা সাৱধানে থাকক। ব্যৱসায়ী আৰু ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগিতাৰ সন্মুখীন হ'ব। ভ্ৰমণ পাৰিলে আজি স্থগিত ৰাখক। সংগীত আৰু সাংস্কৃতিৰ লগত জড়িতসকলৰ নতুন কৰ্মৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। ঘৰুৱা দিশত সহকৰ্মীৰ মতামতক প্ৰাধান্য দিলে আপুনি লাভৱান হ'ব। প্ৰেমত সতৰ্কতাৰ প্ৰয়োজন। স্বাস্থ্যৰ দিশত অধিক যত্নৱান হওক।
আপুনি দুর্গা মাক স্মরণ করিলে কর্মক্ষেত্রত পারদর্শিতা অর্জন করিব পারিব, লগতে সুফল লাভ করিবলৈ সক্ষম হব। বৃশ্চিক রাশির জাতক জাতিকাসকলৰ শুভ রং হালধিয়া আৰু সোণালী, শুভ সংখ্যা 1, 6 আৰু 9, শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনু ৰাশিলৈ। ধনু ৰাশিৰ অধিকাৰী হোৱাসকলে কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰমৰ সন্মুখীন হ'ব পাৰে। কোনো উচ্চপদস্থ বা সহকৰ্মীৰ দ্বাৰা প্ৰতাৰিত হোৱা দেখা যায়। আপুনি সহ্য কৰিলে পৰিস্থিতি নিয়ন্ত্ৰণ হৈ থাকিব। আপুনি আজিৰ দিনটোত ক্ৰোধ সম্বৰণ কৰিলে বিপদৰ পৰা হাত সাৰিব পাৰিব। ব্যৱসায়ত বাধাৰ সৃষ্টি নহয় যদিও সৰু সুৰা আঘাতৰ বাবে সতৰ্ক হওক। ৰাজনীতিৰ লগত জড়িতসকলৰ উদ্বেগ বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ বৃদ্ধি পাব। নিবনুৱাসকলৰ নতুন সংস্থাপনৰ পথ মুকলি হোৱা দেখা যায়। ঘৰুৱা দিশত কোনো সদস্যৰ লগত আপোনাৰ মনোমালিন্য হ'ব পাৰে, সেয়েহে কথা কওঁতে সংযমী হওক। স্বাস্থ্যৰ দিশত আপোনাৰ আজি মধ্যম ফলদায়ক। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু ক্ৰীম, শুভ সংখ্যা 4 আৰু 6, শুভ ধাতু হৈছে ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোত বন্ধু লাভৰ যোগ দেখা যায়। কৰ্মস্থানত অবাঞ্ছিত জটিলতাৰ সন্মুখীন হ'ব পাৰে যদিও সতীৰ্থৰ পৰা সহযোগ লাভ কৰিব। বাণিজ্যৰ লগত জড়িতসকলৰ ব্যৱসায়ত সম্প্ৰসাৰণৰ যোগ। পাৰিবাৰিক দিশত আপোনাৰ আজি মধুৰতাই বিৰাজ কৰিব। পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধাশীল হোৱা দেখা যায়। নিবনুৱাসকলে আনৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হ'ব। শত্ৰুৰ বুদ্ধিনাশে আপোনাক উপকৃত কৰিব। ছাত্ৰ ছাত্ৰীসকলে জ্যেষ্ঠজনৰ উপদেশ শিৰোধাৰ্য কৰিলে ফলপ্ৰসূ হ'ব। প্ৰেমত আজিৰ দিনটো আপোনাৰ শুভ। স্বাস্থ্যৰ দিশটোত আপোনাৰ আজি ছাল চুলি নখৰ প্ৰতি সাৱধানতা অৱলম্বন কৰক। স্বাস্থ্যৰ দিশটোত আপুনি ছাল চুলি নখৰ প্ৰতি সাৱধানতা অৱলম্বন কৰক। বিজলুৱা খাদ্য আজি পৰিহাৰ কৰিলে আপুনি উপকৃত হ'ব পাৰিব। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু সেউজীয়া, শুভ সংখ্যা 6 আৰু 12, শুভ ধাতু হৈছে সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ যদিও আপোনাক কোনো কথাই শংকিত কৰি ৰাখিব। কৰ্মক্ষেত্ৰত আপুনি আজি ভৱিষ্যতক লৈ চিন্তিত হ'ব। ব্যৱসায়ত আয় আৰু ব্যয় সমান। ঘৰুৱা দিশত বজাৰ সংক্ৰান্তীয় কামত আপোনাৰ আজি ব্যস্ততা বৃদ্ধি পাব। চুবুৰীয়াৰ লগত কোনো কথাক লৈ বিবাদৰ সৃষ্টি হ'ব পাৰে, আপুনি উত্তেজিত নহৈ শান্ত হ'বলৈ যত্ন কৰক। ছাত্ৰ ছাত্ৰীসকলক কোনো কথাই হতাশ কৰিব পাৰে। নিবনুৱাসকলে সামান্য অৰ্থনৈতিক সংকটৰ সন্মুখীন হ'ব যদিও সেয়া সাময়িক। প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনাক উৎসাহী হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত শুভ যদিও জ্বৰ কাহ আদিৰ সংক্ৰমণৰ আশংকা দেখা যায়, আপুনি
সাবধানে চলিবলৈ চেষ্টা কৰক। আপুনি সদাশিবক স্মৰণ কৰি দিনটো আৰম্ভ কৰক, বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু গুলপীয়া। শুভ সংখ্যা 1, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। প্ৰিয় দৰ্শক শ্ৰোতা, এতিয়া আহিছোঁ শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলে আনক অত্যধিক বিশ্বাসত ল'লে বিপদত পৰিব পাৰে। কৰ্মস্থলীত মানসিক অস্থিৰতাই কৰ্মত ব্যাঘাত জন্মাব। ব্যৱসায়ৰ দিশটো শুভ যদিও আপোনাৰ অন্যমনস্কতাই বিপদ ঘটাব পাৰে, নতুবা আপোনাৰ অৰ্থব্যয়ৰ সম্ভাৱনাও দেখা যায়। আপুনি অধিক কল্পনাবিলাসী হোৱাতকৈ কৰ্মবিলাসী হওক। আপোনাৰ লক্ষ্যত উপনীত হ'বলৈ ধৈৰ্য আৰু একাগ্ৰতা বৃদ্ধি কৰক। ঘৰুৱা দিশত আপোনাৰ আজি যিকোনো কামতে ব্যস্ততা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলক গুৰুৰ উপদেশে বিপদমুক্ত কৰিব। প্ৰেমিক প্ৰেমিকাসকলে বন্ধু বান্ধৱীৰ ওচৰত গোপনীয়তা বজাই ৰাখিবলৈ যত্ন কৰক। আনৰ সকলো উপদেশ শুনিবলৈ গ'লে সম্পৰ্ক বিচ্ছেদ হ'ব পাৰে। আজিৰ দিনটোত আপুনি সৰল আহাৰ গ্ৰহণ কৰিলে স্বাস্থ্য ভালে থাকিব। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 2, 3 আৰু 4। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।